হাই ফ্ৰেণ্ড সকল, আজি মোৰ পাকঘৰৰ ৰেচিপিটো হ'ল লোকেল মুৰ্গী ভুনা। সো এয়া মোৰ ৰেচিপিটো। মই কেৰাহী পাতি দিলোঁ আৰু এইফালে আছে পেঁয়াজ নহৰু তেজপাত, এয়া মুৰ্গীৰ মাংস আৰু ইয়াত আছে আদা নহৰু পেষ্ট, এইফালে আছে ধনিয়া পেষ্ট। সো এয়া মোৰ ৰেচিপিটো। মোৰ ৰেচিপিটো শেষলৈ চাবলৈ অনুৰোধ থাকিল। আৰু যদি মোৰ ৰেচিপি চাই ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব। সো মোৰ কেৰাহী গৰম হৈয়ে গ'ল। এতিয়া মই তেল দি দিলোঁ। তেলখিনি গৰম হোৱালৈ অলপ সময় অপেক্ষা কৰিব লাগিব। এয়া মোৰ তেল গৰম হৈ গ'ল। এতিয়া মই ইয়াত তেজপাত দি দিম আৰু লং ইলাচি আৰু দাৰচেনি দি দিম। এতিয়া মই পিঁয়াজ নহৰুখিনি এড কৰি দিম। এইখিনি মোৰ হৈ গ'ল। এতিয়া মই ইয়াত মছলা এড কৰিম। এয়া 1 চামুচ আছে ধনিয়া পেষ্ট আৰু ইয়াত আছে আদা আৰু নহৰু পেষ্ট। এয়া 1 চামুচ জলকীয়া গুড়ি, 1/2 চামুচ জিৰা গুড়ি আৰু এইফালে আছে 1 চামুচ হালধি গুড়ি। এতিয়া এইখিনি ভালদৰে মজাই ল'ম। নিমখ এড কৰি দিম ইয়াত। এয়া পৰিমাণ অনুযায়ী নিমখ। আৰু অলপ পানী দি ভালদৰে মজাই ল'ম। মোৰ এইখিনি হৈ গ'ল। এতিয়া মই ইয়াত মাংস দি দিম। মাংসখিনি একেবাৰে সৰু সৰুকৈ কুটি লৈছোঁ। আজি ইমান ডাঙৰকৈ দিয়া নাই। আৰু এইখিনি ভালদৰে লৰাই দিম। আৰু এতিয়া 5 মিনিটমান ঢাকি এইখিনি মজাই ল'ম। পিছত অলপ জোল এড কৰিম। মোৰ এইখিনি মজোৱা হৈ গ'ল। এতিয়া মই ইয়াত জোল দি দিম। এয়া আৰু 10 মিনিটমান ঢাকি হ'ব দিম। এয়া মোৰ তৰকাৰী হৈ আছে আৰু 5 মিনিটমান হ'ব। আৰু এইফালে মই কেৰাহী পাতি দিছোঁ, মূলা শাক ভাজিম। তো এয়া মই শাকখিনি অলপ ভাপাই লৈছোঁ আৰু ইয়াত নহৰু পিঁয়াজ লৈছোঁ। এতিয়া মই কেৰাহী গৰম হ'ল।
ইয়াত মই তেল দি দিছোঁ। আজি মোৰ দুটা ৰেচিপি দি আছোঁ। এয়া তেলখিনি গৰম হোৱালৈ অলপ সময় অপেক্ষা কৰিব লাগিব। মোৰ তেল গৰম হৈ গ'ল। এতিয়া মই ইয়াত পিঁয়াজ নহৰু দি দিম আৰু কেঁচা জলকীয়া। তো মোৰ এইখিনি দিয়া হ'ল আৰু এইখিনি অলপ ৰঙা ৰঙা কৰি ভাজি লৈ পিছত শাকখিনি এড কৰিম। এইখিনি মোৰ হৈয়ে গ'ল। এতিয়া মই ইয়াত শাক এড কৰি দিম। মূলা শাকত কি হয়, পিঁয়াজ আৰু নহৰু অলপ বেছি দিব লাগে ফোৰণ দিওঁতে, তেতিয়া মূলা শাকৰ টেষ্ট বেলেগ আহে। চ' এইখিনি মোৰ হৈ গ'ল। এতিয়া মই শাকখিনি দি দিম। এয়া মই শাকখিনি দি দিলোঁ। মই শাকখিনি ভালদৰে লৰাই দিলোঁ আৰু পৰিমাণ অনুযায়ী নিমখ দি দিম। যিহেতু শাক বেছি নিদিওঁ আৰু ভালদৰে লৰাই দিম। এয়া হৈ গ'ল মোৰ মুৰ্গীৰ ভুনা। চ' এইফালে মোৰ শাক আৰু 2 মিনিটমান হ'ব। এয়া মোৰ শাক ৰেডি। চ' মোৰ ৰেচিপিটো চাই কেনেকুৱা লাগিল নিশ্চয় জনাব। সকলো ভালে থাকক, সুস্থ থাকক।